জয় শ্রীকৃষ্ণ, জয় শ্রীরাম। মই আজি আপোনাৰ বংশৰ বেলৰ তলত আপোনাৰ আছোঁ। এজন বিশিষ্ট সমাজকৰ্মী, বিশিষ্ট অভিনেতা, কৌতুক অভিনেতা, তেখেত আপোনাৰ আজি পৰলোকপ্ৰাপ্তি ঘটিছে। তেখেতৰ বিধি আত্মাৰ শান্তিৰ কাৰণে সমবেত ৰাইজত মই দেখুৱাম। আৰু তেখেতক হয় কওকচোন, আপোনাৰ জীৱন দাস নাজানো, তেখেত কেনেকৈ কি তেখেতৰ একচুৱেলি আপোনাৰ বহুত মানে আগৰ পৰাই অলপ বেমাৰ হৈছিলে, কিবা কিবি হাৰ্টৰ লগা কিবা কিবি কালি খালোৱাটো অলপ প্ৰব্লেম আছিলে, তো তেনেকৈ চুগাৰো আছিলে, তেনেকৈ গোটেইখিনি আপোনাৰ বহুত দিনৰ পৰা আছিলে, তেনেকুৱাকৈ অলপ পুৰণা বেমাৰ হৈ হিচাপে তেনেকৈ আৰু হেৰি হ'ল। তেখেতৰ বয়স তেখেতৰ 60 বছৰ। তেখেতে অভিনয়ৰ লগত জড়িত আছিল বুলি কৈছে, জড়িত আছিলে তেখেত আগতে, তেতিয়া ভালেই আছিলে, বহুতো অভিনয় কৰিছে আমাৰ এতিয়া নাটক চাটক এইবিলাক। ঠিক আছে, আপোনাৰ দেখুৱাই আছোঁ। সংগত কৰা বা লগত থকাতে আজিও এই কথা স্মৰণ কৰে। তেখেত বংশ ৰত্ন দাস প্ৰাথমিক বিদ্যালয়ত কিছুদিন শিক্ষকতা কৰিছিল। তেওঁৰ ইতিহাস অভিনয়ৰ লগত অংগাঙ্গীভাৱে জড়িত। যোগেন চন্দ্ৰ দাসৰ কৌতুক অভিনয় চাবলৈ বহুতো মানুহে অপেক্ষা কৰি থাকে। নহয়, বহুত নাটকত তেওঁ অভিনয় কৰিছে। বংশৰ বাপুৰি স্মৃতি পুথিভঁৰালৰ পৰা বোধ হয় 25খনমান হ'ব, বেছি হ'ব। বংশৰ বাপুৰি হৰিহৰ নাট্যগোষ্ঠীৰ তৰফৰ পৰা বহুত নাটকত অভিনয় কৰিছে। শেহতীয়াভাৱে তেখেতে এবাৰ গুৱাহাটী বংশৰ আৰু মৰিগাঁৱত নাটক মঞ্চস্থ কৰা। তেখেত অধ্যাৱসী আছিল, সাহসী আছিল আৰু সকলোৰে প্ৰতি সমমৰ্মিতা আছিল। কোনোবাই ভুল কৰিলেও সেই ভুল কেতিয়াও তেওঁ মনত ৰাখি থকা নাছিল, সহজে এৰি দিব পাৰিছিল। মোৰ ব্যক্তিগত জীৱনতো তেওঁ মোৰ অন্যতম শ্ৰেষ্ঠ ভাগিন, বহুত ভাগিন আছে মোৰ, অন্যতম শ্ৰেষ্ঠ ভাগিন। ব্যক্তিগত কথা নকওঁ, আমি সামূহিকভাৱেও কিছু কাম কৰাৰ প্ৰয়াস কৰিছিলোঁ। যেতিয়া বংশৰ বাপুৰি স্মৃতি পুথিভঁৰালত তেখেত সমাজ সেৱা বিভাগৰ সম্পাদক, তেতিয়া আমাৰ সময়খিনিৰ পৰা আমাতকৈ অকণমান কনিষ্ঠ কনজাৰ্ভেশ্যনৰ জৰিয়তে কি কয় সামাজিক বনীকৰণৰ বিভাগৰ পৰা গছ পুলি আনি এনেকে অৰ্জুন গছৰ বুলি এনেকে পতা হৈছিল। তেনেকুৱা পুলি বোধহয় এতিয়াও দুই এটা আছে আমাৰ, তেনেকে আছে। গতিকে কোনো ক্ষেত্ৰত ওজৰ আপত্তি নোহোৱা, মাজতে জীৱনৰ কিছু সময় তাঁত শিল্পৰ লগত জড়িত থাকি তাৰ বেপাৰ কৰি তাৰ পৰৱৰ্তী সময়ত গাড়ী চালনা কৰি তিনিটিকে সন্তানক উচ্চ শিক্ষাৰে শিক্ষিত কৰি বহুত কষ্ট ভুগিও তেখেতে সামাজিক যিজন নিজৰ দায়িত্ব এৰি থৈ সুন্দৰভাৱে পালন কৰিব পাৰিছিল। আনকি মই জনাত মোৰ লগত বহুদিন একেলগে গাড়ীত অহা যোৱা কৰিছিলোঁ বা তেওঁ চলাইছিল, বহুত কথা সংগী তেখেতে আয়াত আইছো নহয় না এই মানুহজনক।